নমস্কাৰ, অপৰাহ্নমাৰ সৈতে ষ্টুডিঅত মহিমাশ্ৰী। প্ৰথমটো খবৰ, ৰাজ্যত সংঘটিত হৈছে আন এক অমানৱীয় ঘটনা। ধনৰ লোভত আঠবছৰীয়া কন্যা শিশুক বিক্ৰী কৰিলে পেহীয়েকে। নৰবলীৰ বাবে শিশুটিক বিক্ৰী কৰাৰ অভিযোগ পিতৃৰ। ধনৰ লোভত আঠবছৰীয়া কন্যা শিশুক বিক্ৰী পেহীয়েকৰ। প্ৰথমে অপহৰণ, তাৰ পিছত তুলি দিলে দালালৰ হাতত। নৰবলীৰ বাবে শিশুটিক বিক্ৰীৰ বিস্ফোৰক অভিযোগ পিতৃৰ। নিজে স্বীকাৰ কৰিছে, 3,00,000 টকা বিক্ৰী কৰিছে এই বলি দিবৰ কাৰণে। বলি দিবৰ কাৰণে, বলি দিবৰ কাৰণে বুলি বিক্ৰী কৰিছে 3,00,000 টকা ৰূপকলী ইছলামৰ হাতত। এই পাহৰিক ঘটনা সংঘটিত হৈছে তেজপুৰত। অপহৰণ কৰি বিক্ৰী কৰিলে কন্যাজনী। তাৰ পিছত অভিযুক্ত পেহীয়েক ফুলবাণুৰ বিস্ফোৰক স্বীকাৰোক্তি। পূজাৰ বাবে অপহৰণ কৰি বিক্ৰী কৰিছিল শিশুটিক। মানে তুমি লৈ গৈছা? মানে সেইটোতো আহিছে, ছোৱালীটো ছোৱালীটো টানি লৈ গৈছে, মানে সেইটো গৰ গৈছে কয়। তাৰপিছত মা নাই। ছোৱালীটো কোন হয়? তোমাৰ দাদাৰ ছোৱালী? ছোৱালীটো আমাৰ দাদাৰ হয়, আব্দুল ৰাজাকৰ। আব্দুল ৰাজাকৰ ছোৱালী? আৰু তাইক কলৈ লৈ গ'লে তোমালোকে? তোমাকে তাত হৈছে ৰবিকুল ইছলাম লৈ গৈছে। আৰু কিমান টকা দিছে? মানে তাৰ হাতত 40,000 টকা দিছে। সেয়াকে কৈছে হেনে লৈ যাব, তোকে পূজাৰ কাৰণে না কি কাৰণে সেয়া কৈ আছে। সোমবাৰে পুৱা 10 বজাৰ পৰা হঠাৎ সন্ধানহীন হৈ পৰিছিল কণমানি শিশুটি। ককায়েকৰ ঘৰৰ পৰাই ফুলবাণুৱে শিশুটিক অপহৰণ কৰি ৰফিকুল ইছলাম নামৰ দালালটোৰ সহযোগত ইটানগৰলৈ নি বিক্ৰী কৰিছিল। সোমবাৰে হঠাৎ শিশুটি সন্ধানহীন হোৱাত পৰিয়ালৰ লোক কাষ চাপিল বৰঘাট আৰক্ষীৰ। আৰক্ষীয়ে তৎপৰতাৰে বিষয়টো তদন্ত কৰি চালক পেলালে অভিযুক্ত পেহীয়েক ফুলবাণু আৰু দালাল ৰফিকুলক। তাৰ পিছতেই পোহৰলৈ আহিল মানৱতাক ভুলুণ্ঠিত কৰা এই জঘন্য ঘটনা। কিন্তু পেহীয়েকে পূজাৰ বাবে শিশুটিক বিক্ৰী কৰাৰ বিস্ফোৰক স্বীকাৰোক্তি দিয়াৰ বিপৰীতে দালাল ৰফিকুলে ক'লে ধনৰ বাবেই নাহৰ লগুণৰ এঘৰত বিক্ৰী কৰিছিল শিশুটিক। কিন্তু ইয়াৰ বিপৰীতে শিশুটিৰ পিতৃৰ দাবী 3,00,000 টকাত তেওঁৰ কন্যাক ভনীয়েকে বলিৰ বাবে বিক্ৰী কৰিছে দালালৰ হাতত। সেই নিজে স্বীকাৰ কৰিছে 3,00,000 টকা বিক্ৰী কৰিছে এই বলি দিবৰ কাৰণে। বলি দিবৰ কাৰণে, বলি দিবৰ কাৰণে বুলি বিক্ৰী কৰিছে 3,00,000 টকা ৰূপকলি ইছলামৰ হাতত। ইতিমধ্যে দুই অপহৰণকাৰীৰ স্বীকাৰোক্তিৰ ভিত্তিত বৰঘাট আৰক্ষীৰ এটা দল শিশুটিক উদ্ধাৰৰ বাবে ৰাওনা হৈছে অৰুণাচললৈ। এই জঘন্য ঘটনা পোহৰলৈ অহাৰ পিছতে স্থানীয় ৰাইজ তথা দল সংগঠনে শিশুটিক সুকলমে উদ্ধাৰৰ লগতে অপহৰণকাৰীক কঠোৰ শাস্তি প্ৰদানৰ দাবী তুলিছে। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ, News18, অসম নৰ্থ ইষ্ট। অৱশেষত বৃহস্পতিবাৰে ভাৰতৰ পৰা বাংলাদেশলৈ বিতাৰণ কৰিব 30 জনকৈ বাংলাদেশী নাগৰিকক। ভাৰত বাংলা সীমান্তৰ সূতাৰ কান্দি দুয়োখন দেশৰ উচ্চায়ুক্তৰ উপস্থিতিত বাংলাদেশলৈ প্ৰত্যাৰ্পণ কৰিব অসমৰ বিভিন্ন জিলাৰ কাৰাগাৰত বন্দী হৈ থকা নাগৰিক কেইজনক। বাংলাদেশলৈ হস্তান্তৰ হ'ব 30 জন নাগৰিক। দীৰ্ঘদিনীয়া বন্দীত্বৰ পাছত স্বদেশলৈ প্ৰত্যাৰ্পণ। অৱশেষত বৃহস্পতিবাৰে বাংলাদেশলৈ হস্তান্তৰ হ'ব 30 গৰাকী বাংলাদেশী নাগৰিক। দীৰ্ঘদিনীয়া বন্দীত্বৰ পাছত ভাৰত চৰকাৰে আইনী প্ৰক্ৰিয়াৰ মাজেৰে বাংলাদেশলৈ উভতাই পঠাব এই 30 গৰাকী নাগৰিকক। এই বাংলাদেশী নাগৰিক কেইজন অসমৰ শিলচৰ, কোকৰাঝাৰ, গোৱালপাৰা, যোৰহাট আৰু তেজপুৰৰ ডিটেনশ্যন কেম্পত বন্দী হৈ আছিল। বৃহস্পতিবাৰে ভাৰত বাংলা সীমান্তৰ সূতাৰ কান্দিত দুয়োখন দেশৰ উচ্চায়ুক্তৰ উপস্থিতিত বাংলাদেশলৈ প্ৰত্যাৰ্পণ কৰিব নাগৰিক কেইজনক। নথি পত্ৰবিহীনভাৱে এই নাগৰিক কেইজনে ভাৰতত প্ৰৱেশ কৰি বসবাস কৰি আছিল অসমৰ ভিন্ন প্ৰান্তত। তেওঁলোকৰ বিৰুদ্ধে আৰক্ষী প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰি ডিটেনশ্যন কেম্পত বন্দী কৰি ৰাখিছিল। অৱশেষত আইনী প্ৰক্ৰিয়াৰ জৰিয়তে বাংলাদেশী নাগৰিক বুলি চিহ্নিত হয় 30 গৰাকী লোক। বিভিন্ন ডিটেনশন ক্যাম্পে বন্দী হয়ে আছেন, তাদের মুক্তির জন্য আমরা চেষ্টা করছি, কোথাও আইনি ব্যবস্থা নিয়েছি,
কথা সরকারের কাছে দাবি জানিয়েছি যে এদেরকে এইভাবে দীর্ঘদিন ধরে ডিটেনশন ক্যাম্পে বন্দি রাখাটাও একটা মানবাধিকার লঙ্ঘন ছাড়া আর কিছুই নয়। সুতরাং এদেরও মুক্তির জন্য ব্যবস্থা করা হয়। ইতিমধ্যে আটাইকেইগৰাকী বাংলাদেশী নাগৰিকক বিভিন্ন ডিটেনশন কেম্পৰ পৰা আনি করিমগঞ্জত ৰখা হৈছে। বৃহস্পতিবাৰে সকলো নীতি নিয়মৰ মাজেৰে সম্পন্ন হ'ব বিচাৰৰ প্ৰক্ৰিয়া। ইয়াৰ পূৰ্বেও বহুকেইজন বাংলাদেশী নাগৰিকক হস্তান্তৰ কৰা হৈছিল এনেধৰণৰ প্ৰক্ৰিয়াৰ মাজেৰে। শিলচৰৰ পৰা অনুৰোধ লস্কৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। এক অমানবীয় ঘটনা, দুগৰাকী কিশোৰীক এটা খুঁটাত বান্ধি লৈ অমানসিক নিৰ্যাতন চলালে এদল উন্মাদ লোকে। বিচাৰৰ নামত একাংশ লোকে মানৱীয়তাৰ সকলো সীমা চেৰাই পিতৃৰ সন্মুখতে নিৰ্যাতন চলালে দুই কিশোৰীক। পিছে কত আৰু কিয় সংঘটিত হল এই ঘটনা, চাওক অপৰাধনামাৰ এই ৰিপৰ্ট। পিতৃয়ে কৰা অপৰাধৰ বাবে দুই কন্যাক ৰাজহুৱা শাস্তি। পিতৃৰ সন্মুখতেই দুই কন্যাক খুঁটাত বান্ধি শাৰীৰিক নিৰ্যাতন। বিচাৰৰ নামত মৰেল পুলিচগিৰি, একাংশ উন্মাদক। এক অমানৱীয় ঘটনা, দুগৰাকী কিশোৰীক এটা খুঁটাত বান্ধি অমানসিক নিৰ্যাতন চলালে এদল উন্মাদ লোকে। বিচাৰৰ নামত একাংশ লোকে মানৱীয়তাৰ সকলো সীমা চেলাই নিৰ্যাতন চলালে দুই কিশোৰীক। এই দৃশ্য মহানগরীর পানতুর। অভিযোগ অনুসরি রাজেশ গোয়ালা নামৰ এজন লোকে অসৎ উদ্দেশ্যৰে ঘৰত আবদ্ধ কৰি থৈছিল অঞ্চলটোৰেই এগৰাকী যুৱতী। এই কথাৰেই আলম লৈ একাংশ স্থানীয় লোকে হাতত তুলি ললে আইন। আরম্ভ হল পিতৃ আৰু দুই কিশোৰী জীয়ৰীৰ ওপৰত অকথ্য নিৰ্যাতন। অভিযুক্ত রাজেশ গোয়ালার লগতে তেওঁৰ দুগৰাকী কন্যাক খুঁটাত বান্ধি শাৰীৰিক নিৰ্যাতন চলাই একাংশ মৰেল পুলিচে। পাছত কোনো লোকে থানাত খবর দিয়াত ঘটনাস্থলীর পৰা অভিযুক্ত রাজেশের লগতে দুই কন্যাক উদ্ধার করে আরক্ষী। ভুক্তভোগী যুবতীর ভাষ্যর ভিত্তিত আরক্ষী আরম্ভ করেছে তদন্ত প্রক্রিয়া। এতিয়া আরক্ষীর তদন্তর পাছতে পোহরলৈ আহিব ঘটনার প্রকৃত রহস্য। দক্ষিণ কামরূপর পৰা ধ্রুবজ্যোতি কলিতা, নিউজ 18 অসম নর্থ ইষ্ট। চৰাইদেউ জিলাৰ সোণাৰীত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। ঋণৰ বোজা সহিব নোৱাৰি নৈত আত্মহত্যা দিলে এটা পৰিয়ালে। পুত্ৰ কন্যাসহ তাওকাক নৈত জাপ দি আত্মহত্যাৰ পথ বাছি লৈছিল দম্পতীয়ে। অৱশ্যে কন্যাগৰাকীক অথমপি ৰক্ষা পৰে যদিও এতিয়াও সন্ধানহীন হৈ আছে পুত্ৰসহ পিতৃ মাতৃ। ঋণৰ বোজা সহিব নোৱাৰি এটা পৰিয়ালৰ আত্মহত্যা। সোণাৰীৰ টাউকাত নদীৰ পাৰত শোকাবহ ঘটনা। নদীৰ কোবাল সোঁতত উটি গল প্ৰদীপ পাল, প্ৰদীপৰ পত্নী সংগীতা পাল আৰু পুত্ৰ অৰ্ণী। পৰিয়ালটোৰ অৱশিষ্ট হিচাপে বাছি ৰল এই কিশোৰী কন্যা ইপ্সিতা পাল। পৰিয়ালটোৰ সৈতে টাউকাত নদীত জাপ দিছিল এই ইপ্সিতায়ো। পিছে কলা উদ্ধাৰৰ সাক্ষী কৰি পৰিয়ালৰ সকলোৰে প্ৰাণ লৈ কালে কঠিন বাস্তৱৰ সৈতে মুখামুখি হ'বলৈ এৰি থৈ গ'ল ইপ্সিতা। মই পিছৰ ঘাই পৰিলোঁ আৰু ঘৰতে মই দাদাক কান্দিছিলোঁ। দাদাও মোৰ লগতে পৰি গ'ল আৰু পিছত মাকেইটাও বচাব নোৱাৰিলে। মই যাব নাছিলোঁ প্লাষ্টিকৰ বটল চটল মই এখন বেগ মোৰ চটাইছিলোঁ। মই তেতিয়া গাড়ীত পেলোঁ তাৰপিছত মই ক'ব টাউকাক নদীৰ কোবাল সোঁতে উটুৱাই নিলে প্ৰদীপ পালৰ পৰিয়ালটো। ধাৰৰ বুজাত পোত গৈ জীৱনৰ সকলো উৎসাহ হেৰুৱাই পেলাইছিল প্ৰদীপ পালৰ পৰিয়ালে। চৰাইদেউ জিলাৰ তিমন ৰঙাবাম গাঁৱৰ প্ৰদীপ পালে সোণাৰীৰ এটা ভাড়াঘৰত থাকি পাণ তামোল আৰু ঝাৰু বেচি জীৱিকা মোকলাইছিল। মাহে 2600 টকা, 2800 টকাকৈ কেইবাটাও সমবায় গোটক ঋণৰ কিস্তি ভৰি ভৰি এক প্ৰকাৰৰ কাঙাল হৈ পৰিছিল অৰ্থ সংকটৰ সৈতে যুঁজি যুঁজি ভাগৰুৱা হৈ পৰা প্ৰদীপ পালৰ পৰিয়ালটোৱে। গোটৰ পৰা
ডেৰ লাখ টকা লৈছিলে। কালি আমাৰ দাদা এজনৰ পৰা হেৰি ঝাৰু আনি দিব বুলি 10,000 টকা লৈছিলে। আমাৰ দেউতাই 2,000 টকা লৈছিলে। তাৰপিছত 5,000 টকা ঘূৰাই দিলে আৰু 5,000 কাৰণে কালি আমি ফোন কৰি দেউতাক কৈছিলে যে মই কাইলৈ আহি মোক পইচা লাগিব। আৰু আমাৰ ঘৰৰ ওচৰত মানুহৰ পৰা 40,000 টকা ধাৰ আছিল। চকুৰ পচাৰতে শেষ হৈ গ'ল এটা পৰিয়াল। নদীত উঠি যোৱা পৰিয়ালটোৰ 3 সদস্যক বিচাৰি বুধবাৰে দিনটো SDRFএ চলালে উদ্ধাৰ অভিযান। কিন্তু তেওঁলোকে যিটো অঞ্চলত পৰিছিল সেই অঞ্চল দেখাইছিলে, সেই অঞ্চলত আমি তাত চোৱা চিতা কৰিলোঁ যদিও তাত পোৱা নাই, যিহেতু তলত নদীৰ তলৰ পানী অতি সোঁত। সোণাইৰ পৰা হানচিং কোঁৱৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তত অবৈধ সুৰাৰ ৰমৰমীয়া বেহা। বিভিন্ন পক্ষক মেনেজ কৰি একাংশ অসাধু ব্যৱসায়ীয়ে মুকলিকৈ সুৰাৰ ৰমৰমীয়া বেহা অব্যাহত ৰখাৰ অভিযোগ উত্থাপিত হৈ আহিছে। আবকাৰী বিভাগৰ অভিযানত কুখ্যাত সুৰা মাফিয়াৰ বাসগৃহত জব্দ কৰা হয় 5,00,000ৰো অধিক টকাৰ সুৰাৰ বটল। এয়া কোনো মেলি থোৱা সুৰাৰ মেলা নহয়, সুৰা ব্যৱসায়ীৰ বাসগৃহৰ পৰা উদ্ধাৰ কৰা বিশাল সুৰাৰ ভাণ্ডাৰহে। বিক্ৰীৰ বাবে ঘৰত লুকুৱাই থৈছিল 5,00,000ৰো অধিক টকাৰ মূল্যৰ অৰুণাচলী সুৰাৰ বটল। দীৰ্ঘদিন ধৰি নাগালেণ্ডৰ লগতে যোৰহাট আৰু শিৱসাগৰত অৰুণাচলী সুৰাৰ ৰমৰমীয়া বেহা চলাই আহিছে দুই সুৰা মাফিয়া ৰামদাস আৰু বলৰাম দাসে। মঙলবাৰে কঞ্জিয়া মৰিয়নীৰ নিউ সোণোৱাল দানি গাঁৱত অবৈধ সুৰাৰ বিৰুদ্ধে অভিযান চলায় আবকাৰী বিভাগে। ৰামদাস আৰু বলৰাম দাস নামৰ দুই ভাতৃৰ ঘৰত অভিযান চলাই জব্দ কৰে প্ৰায় 5,00,000 টকা মূল্যৰ অৰুণাচলী সুৰাৰ কাৰ্টন। মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তৰ নিউ সোণোৱালত কুখ্যাত সুৰা ব্যৱসায়ী ভাতৃদ্বয় আবকাৰী বিভাগ আৰু মৰিয়নী আৰক্ষীক মেনেজ কৰি মুকলিকৈ অৰুণাচলী সুৰাৰ ৰমৰমীয়া ব্যৱসায় চলাই অহাৰ অভিযোগ উত্থাপিত হৈ আহিছে। সীমান্তৱৰ্তী অঞ্চলত অসম আৰক্ষীৰ তালাচী চকী থকাৰ পাছতো ব্যৱসায়ীসকলে কিদৰে সুৰাৰ ব্যৱসায় কৰিবলৈ সুবিধা পালে সেয়া চৰ্চাৰ বিষয়। ইফালে আবকাৰী বিভাগৰ অভিযানৰ খবৰ পায়েই পলায়ন কৰে দুই সুৰা মাফিয়াই। বৰ্তমান কুখ্যাত সুৰা ভাতৃত্বৰ বিৰুদ্ধে মৰিয়নী থানাত এজাহাৰ দাখিল কৰিছে আবকাৰী বিভাগে। এটা ভাইৰেল ভিডিঅ' এতিয়া তোৰপাল লগাইছে ছ'চিয়েল মিডিয়াত। ভৰা নৈৰ বুকুত নাৱত বান্ধি এজন লোকক অকথ্য নিৰ্যাতন এজন যুৱকৰ। কেৱল ইমানেই নহয়, মোবাইল কেমেৰাত ৰেকৰ্ডিং কৰি ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিলে অত্যাচাৰৰ সকলো দৃশ্য। নৈৰ বুকুত নাৱত বান্ধি নিৰ্মম প্ৰহাৰ। মোবাইল কেমেৰাত আবদ্ধ অত্যাচাৰৰ দৃশ্য। আক্রমণের ভিডিও রেকর্ডিং করে সোশ্যাল মিডিয়াত ভাইরাল। নাওত বান্ধি থাকা এই ব্যক্তিজন অঞ্চলটির গাঁওরক্ষী বাহিনীর সম্পাদক। 22,000 টাকার বাবে গাঁওরক্ষী বাহিনীর সম্পাদকের উপর চলিল আক্রমণ। এই ভাইরাল ভিডিওয়ে ফুটপা লগাইছে সোশ্যাল মিডিয়া। ভরা নৈর বুকুত এখন নাওত বান্ধি এজন লোকক নির্দয়ভাবে প্রহার করার এই দৃশ্যই শিহরিত করে তুলিছে সকলকে। এই ঘটনা সংঘটিত হয়েছে হাইলাকান্দির অসম মিজোরাম সীমান্ত। আমার অসম মিজোরাম সীমান্ত কাটলিছৰ সমষ্টির রামনাথপুরত একটা ঘটনা সংঘটিত হয়েছে। তা আমি কৃষক মুক্তি সংগ্রাম সমিতি আর অসমবাসী লজ্জিত। 22,000 টকার লেনদেনের বাবে দুরুল হক নামের লোকজনের উপর এজন যুবকে লাঠিরে চলাইছে নির্মম প্রহার। নাওৰ ওপৰত দুইখন হাত বান্ধি অত্যাচাৰ চলোৱাৰ লগতে মৰেল পুলিচৰ ৰূপ লোৱা যুৱকে মোবাইলৰ কেমেৰাত ৰেকৰ্ডিং কৰি ভাইৰেল কৰিলে সমগ্ৰ শাস্তিৰ দৃশ্য। যেগৰাকীয়ে এনেকুৱা এখন ব্যক্তিক নাৱৰ মধ্যে নদীৰ মধ্যে তেওঁলোকে মাৰধৰ কৰিছে, তেখেতক গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেখেতক বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিব লাগে। ভিডিঅ' ভাইৰেলৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছে নির্যাতিত। এই ঘটনাক কেন্দ্র করে তীব্র চাঞ্চল্যর সৃষ্টি হয়েছে হাইলাকান্দি। দোষীক শিক্ষে করায়ত্ত করে উচিত শাস্তি দিবলৈ দাবি জানাইছে স্থানীয় রাইজের মধ্যে উন্নত সংগঠন।
হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী নৰ্থ। ৰাজীৱ গান্ধী গ্ৰাম্য বৈদ্যুতিক আঁচনিৰ নামত ব্যাপক জালিয়াতি, পকী খুটাৰ নামত মঙলদৈত 22 কোটি টকাৰ কেলেংকাৰী প্ৰাক্তন সহকাৰী প্ৰবন্ধকৰ। আই টি আইৰ তথ্য পোহৰলৈ আহিছে প্ৰবন্ধকৰ নেতৃত্বত বেচৰকাৰী সংস্থাৰ ভয়ংকৰ কাণ্ড। ৰাজীৱ গান্ধী গ্ৰাম্য বৈদ্যুতিকৰণ আঁচনিৰ নামত লুণ্ঠন, প্ৰবন্ধকৰ নেতৃত্ব বেচৰকাৰী সংস্থাৰ ভয়ংকৰ কাণ্ড। আৰ টি আইৰ তথ্যত পোহৰলৈ আহিছে এই লুণ্ঠনৰ তথ্য। অসম শক্তি বিতৰণ কোম্পানী মানেই যেন ভয়ংকৰ লুণ্ঠনৰ অভিকেন্দ্ৰ। তাৰে শেহতীয়া তথ্য পোহৰলৈ আহিছে মঙলদৈ জিলাখনৰ মঙলদৈ বিদ্যুৎ চক্ৰৰ অধীনত ৰাজীৱ গান্ধী গ্ৰাম্য বৈদ্যুতিকৰণ আঁচনিৰ 2015-16 বিত্তীয় বৰ্ষতে সংঘটিত হৈছিল 22,227 কোটি টকাৰ বৃহৎ কেলেংকাৰী। এই কেলেংকাৰীৰ নেতৃত্বত অৱসৰপ্ৰাপ্ত সহকাৰী প্ৰবন্ধক নাজিমুদ্দিন আহমেদ। তথ্য অনুসৰি আঁচনিখনৰ অধীনত এন কে পাৱাৰ এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোৱে মঙলদৈত 1,980টা 11KV9 পকী খুটা পুতিছিল আৰু এই খুটা কোমল মাটিত বেকা হৈ নোযোৱাকৈ খুটাৰ গুৰিত বোল্ডাৰ দি থাকিব লাগে যদিও ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে এটাও খুটাত বোল্ডাৰ নিদি অভিযন্তাৰে মিলি কোটি কোটি টকা আত্মসাত কৰিলে। এই ভয়ংকৰ তথ্য পোহৰলৈ আহিছে বোল্ডাৰ কিনা চালানবোৰৰ পৰীক্ষণত। তথ্য জনা অধিকাৰ আইনৰ আধাৰত আৰ টি আই কৰ্মী দিলীপ নাথে প্ৰকাশ কৰিছে এই ভয়ংকৰ লুণ্ঠনৰ কথা। সিমানেই নহয়, প্ৰতিটো খুটাত ডেঞ্জাৰ বোৰ্ড ফেঞ্চিং ভিকৰ্চ আৰ্মো নলগালে প্ৰতিষ্ঠানটোৱে, যাৰ ফলত খুটাসমূহ বাগৰি পৰাৰ লগতে হাউলি পৰিল তাঁৰসমূহো। বোল্ডাৰ পিটচিং কৰাৰ নামত তেওঁলোকে যিবোৰ ভুৱা চালান জমা দিলে আৰু প্ৰকৃততে এটাও বোল্ডাৰ নিকিনাকে ওদালগুৰি ডিভিজনৰ পৰা সম্পূৰ্ণ ভুৱা চালান যি জমা দি পেলাই অভিযন্তাৰ লগত মিলি এন কে পাৱাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেডে মঙলদৈ সংমণ্ডলৰ পৰা ৰাজীৱ গান্ধী গ্ৰাম্য বৈদ্যুতিকৰণৰ নামৰ পৰা 22 কোটি টকা লুণ্ঠন কৰিছে। এনেদৰে বিভিন্ন আঁচনিৰ নামত শক্তি বিভাগত সংঘটিত হৈছিল কোটি কোটি টকাৰ লুণ্ঠন। কিন্তু দুর্নীতির ক্ষেত্রত শূন্য সহনশীল নীতি লওয়া সরকারখনে এই বৃহৎ দুর্নীতি পোহরলৈ অহার পিছত ব্যবস্থা গ্রহণ করবনে? মঙলদৈর পৰা নমস্তি মহন্ত, নিউজ 18, অসম নর্থ ইস্ট। ইউপিএসসির কলঙ্কিত অধ্যক্ষ রাকেশ পালর সাম্রাজ্য চলিছে সিবিআইর অভিযান। সিবিআই প্রস্তুত করেছে রাকেশ পালর গুপ্ত ভান্ডারর দীঘলীয়া তালিকা। নিউজ 18 হাতত আহি পৰিছে রাকেশ পালর সম্পত্তির বিরুদ্ধে সিবিআই দাখিল করা প্রতিবেদন। কিন্তু কত কত আছে কুখ্যাত রাকেশ পালর বেনামী সম্পত্তি? কত কত কুখ্যাত রাকেশ পালর সম্পত্তি? সিবিআই প্রস্তুত করা তালিকা নিউজ 18 হাতত। রাকেশ পালর গুপ্ত ভান্ডারর সবিশেষ তথ্য একমাত্র আমার হাতত। কুখ্যাত রাকেশ পালর গুপ্ত ভান্ডার বিচারি সিবিআই ইতিমধ্যে আরম্ভ করেছে অভিযান। সিবিআই কেবল রাকেশ পালই নহয়, অবৈধ সম্পত্তির এই গোচরত তেওঁর পত্নী সুনন্দা পাল আর মাতৃ হীরারানী পালর বিরুদ্ধেও গোচর রুজু করেছে। মঙলবাৰে সমান্তৰালভাৱে গুৱাহাটী আৰু তুৰাৰ ৰাকেশ পালৰ 4টাকৈ বাসগৃহত চিবিআই অভিযান চলোৱাৰ পিছত নিউজ 18ৰ হাতত আহি পৰিছে ৰাকেশ পালৰ পৰ্বতসম সম্পত্তিৰ তথ্য। নিউজ 18ৰ হাতত পৰা এইখন চিবিআইয়ে প্ৰাথমিক অনুসন্ধানত উচ্চ ন্যায়ালয়ত দাখিল কৰা ৰাকেশ পালৰ অবৈধ সম্পত্তিৰ প্ৰতিবেদন। এই প্ৰতিবেদনত উন্মোচন হৈছে ৰাকেশ পালৰ সম্পত্তিৰ 92.6% সম্পত্তিয়ে অবৈধ। এপিএসসির বিয়াগুণ চাকরি বিক্রি করে কুখ্যাত রাকেশ পালে সম্পত্তির পাহাড় গড়ছিল। উল্লেখ্য যে গুৱাহাটী উচ্চ ন্যায়ালয়ত সিবিআই যখন প্রতিবেদন দাখিল করেছে সেই প্রতিবেদনত রাকেশ পালের সম্পত্তির 92.6% সম্পত্তিয়ে অবৈধ বলে উল্লেখ করেছে। প্রতিবেদনত উল্লেখ আছে রাকেশ পালে গুৱাহাটীৰ লগতে রাজ্যের বাহিরত মুঠ 10টা স্থানত ক্রয় করেছিল বেনামী সম্পত্তি। প্রতিবেদনত কি আছে চাওঁ আহক। কাহিলিপাৰাৰ বিনুয়া নগৰৰ মন্দাকিনী এপাৰ্টমেণ্টত পত্নী সুনন্দা পাল আৰু ৰাকেশ পালৰ নামত ফ্লেট। উলুবাৰীৰ তালুকদাৰ কমপ্লেক্সত 1,000 বৰ্গফুটৰ ফ্লেট। ভঙাগড়ৰ চাংগ্ৰিলা এপাৰ্টমেণ্টত ফ্লেট। পানীখাইটিত 3 কঠা ভূমি। পত্নী সুনন্দা পাল আৰু মাতৃ হীৰাৰাণী পালৰ নামত গুৱাহাটীৰ পানবাৰীত
দুবিঘা মাটি। পানবাড়ীত দুই কথা দহ লেচার এটা আর এক কথার আন তিনটা প্লট। ঝাড়খণ্ডর দেওঘর জেলাত ভূমি সম্পত্তি ক্রয়, পত্নী মাতৃ আর নিজের নামত চারিটাক ব্যাঙ্ক একাউন্ট, এখন মহিন্দ্রা চাইলো আর শ্রেভলে বিট গাড়ি, দিসপুর আরক্ষী জব্দ করা নগদ 10 লাখ টাকা। ইফালে রাকেশ পালর সম্পত্তির আর বহু তথ্য এটিও উন্মোচন হওয়া নাই বলে সিবিআইর বিষয়াই জানিবলে দিছে। এই সম্পর্ক এপিএসসি কেলেঙ্কারির তদন্ত করে থাকা অসম আরক্ষীর সহায় লব বলেও স্পষ্ট করে দিছে সিবিআইর তদন্তকারী বিষয়াই। যেখানে পাইছো আমি ডকুমেন্টস খানি করছো, ইনভেস্টিগেশন কলকাতার নয়, তুরাত করা হয়েছে, তুরাত করা হয়েছে গুয়াহাটির তিনি তুরাত এটা সাইট। আমি বিশেষ হেৰি পোৱা নাই, কিছু ডকুমেন্ট পাইছো। লক্ষণীয় যে রাকেশ পালর ব্যক্তিগত গাড়ি চালক সঞ্জয় সাহার নামত সম্পত্তি ক্রয় করার তথ্য বিচারি তদন্ত চলাই আছে সিবিআইয়ে। মন করবলগিয়া যে রাকেশ পালর গাড়ি চালক সঞ্জয় সাহাই উদাল বাক্রাত তিনি কথা মাটিত বিশাল অট্টালিকা নির্মাণ করার আঁৰৰ রহস্য সন্দর্ভতো সিবিআই তদন্ত করার সম্ভাবনা আছে। ক্যামেরা পার্সন অঞ্জনের সঙ্গে অগ্নিশ গগৈ, নিউজ 18, নর্থ ইস্ট। ভ্রমণের নামত প্রবঞ্চনার জাল একাংশর, দিল্লী মানালি ফুরাবলৈ নিয়ার স্থলেরে লাখ লাখ টাকা আত্মসাত প্রবঞ্চকর দলর। প্রবঞ্চকর আড়ত আছে এগারী শিক্ষক। চাওক অপরাধনামার বিশেষ রিপোর্ট। ভ্রমণের নামত প্রবঞ্চনার জাল, দিল্লী মানালি ফুরিবলৈ নিয়ার নামত লাখ লাখ টাকা আত্মসাত প্রবঞ্চকর রূপত শিক্ষক। গ্রীষ্মবন্ধত পরিয়ালসহ ফুরিবলৈ যাওয়ার হেঁপাহ সকলোরে থাকে, পিছে আপনার এই দুর্বলতার সুযোগ লব পারে আশে পাশে পিট পিটাই ফুরা প্রবঞ্চকর দলে। যোরহাটর টিয়কত সংঘটিত হয়েছে তেনে এক ঘটনা। দিল্লী মানালি ফুরাবলৈ নিয়ার চলেরে বহুকেইটা পরিয়ালর পৰা 31 লাখ টাকা লুটিলে প্রবঞ্চকর দলে। আপনি শুনে হয়তো আচরিত হব, প্রবঞ্চকর মূল আসনত আছে এগারী শিক্ষক। শুনক এগারী ভুক্তভোগীর মুখে। মানালি যাওয়ার আশাত মানে তারপরে 14 তারিখ কেনসেল হল। পুষ্প কলো কেলে কেনসেল হল বোলে আমার যিনি সিনিয়র বোলে বোলে কোয়ালিফাইড হয়েছে, মানে আমার পয়সাবিল কোয়ালিফাইড হয়ে পেলায় ইউরোপরত গেছে। সিনিয়র খিনি যেটা আসবো মানে মালপত আমি নিম 24 তারিখে জুলাই রেডি হয়ে থাকবে। রেডি হয়ে থাকলে আজ 3 দিনের আগত গম পালো যে আমার ফ্লাইটের টিকেটে অহা নাই। দিল্লি মানালি চার আশাত এগারী মহিলায় গোটর পর ঋণ লই দিলে ধন, কিন্তু নাই এদিন দুদিনকৈ দিন পিছুয়াই থাকিল প্রবঞ্চকে। বিগত 14 জুলাইত বিমানেরে দিল্লীলৈ ফুরাবলৈ নিয়ার টিকট নিশ্চিত করেছিল টিয়কর জগদ্বারর শইকীয়া উপাধির এজন শিক্ষকর লগতে আন তিনি প্রবঞ্চকে। শিক্ষকসকলক মূল টার্গেট হিসাবে লওয়া প্রবঞ্চকর দলটোয়ে মুঠ 15,500 টাকাকৈ 200 জন লোকরপরা সংগ্রহ করেছিল 31 লাখ টাকা। আমি রাতির ভিতরতে এটিএমরপরা পয়সা উলিয়াই তেখেতক মানে পয়সাটো দিছো 31,500 টাকা ক্যাশ পয়সা, সকলে ক্যাশ পয়সা দিল আর সকল ধরনের পয়সা তুলিলে। তুলি পেলে কিন্তু গরম মনের মাহটো প্রথমে 14 তারিখে যাওয়ার কথা কলে, 14 তারিখের যাওয়ার কথা কোয়ার পিছত আকো বাতিল করে 24 তারিখের কথা কলে। তার আগত এদিন এখন সভা পাতি পেলে আমাক জানালে যে দিল্লিলে যাবলে ফ্লাইটত যাবলে হলে কেনেকে যাব লাগবে, কিমান ওজনের বস্তু নিব লাগবে, এনেকা ধরনের কিছু সভা পাতি আমার আগত কই সারি গুছি গেল। তারপর 24 তারিখে আমার নিয়ার কথা আসে, কিন্তু 24 তারিখেও আমাক টিকিট দিব নোৱাৰিলে। আমি এই জুলাই মাহর কারণ গরম বন্ধ মাহটোতে যাওয়ার কথা আসে, গরম বন্ধন পারে হয়ে গেল। আমার লোকালবিলাকে গরম বন্ধন ফুরবলে যাম যাম করে থাকতে গোটে মাহটো ঘরে আবদ্ধ হয়ে থাকবল হল। ভুক্তভোগী লোকসকলে এটা ধন উভতাই দিবলে দাবি জানাইছে প্রবঞ্চকর দলটুক, অন্যথা আরক্ষীর কাছ চাপিব বলেও হুঙ্কার দিছে ভুক্তভোগী সকলে। টিয়কর পর দিগন্ত হাজরিকা, নিউজ 18, নর্থ ইস্ট।